খেল প্ৰতিযোগিতা আপোনালোকে বহুত দেখিছে। আজি দেখুৱাম এক অদ্ভুত আকৰ্ষণীয় প্ৰতিযোগিতা। মাত্ৰ 10 টকাৰ অংশগ্ৰহণ মাচুলেৰে 5000 টকাৰ বাইচাইকেল পুৰস্কাৰ। প্ৰতিযোগিতাৰ নাম হৈছে আকৰ্ষণীয় কলগছ বগোৱা। পিছে কাৰ ভাগ্যত আছে বাইচাইকেলখন? পুৰণি পৰম্পৰাক পুনৰজীৱিত কৰাৰ এক প্ৰশংসনীয় পদক্ষেপ। বৰ্তমানৰ যুৱ সমাজে পুৰণি সাংস্কৃতিক খেলৰ লগতে বহু পুৰণি স্মৃতিসমূহ পুনৰ উজ্জীৱিত কৰিবলৈ উঠি পৰি লাগিছে। সময়ৰ লগে লগে মানুহৰ চিন্তাধাৰা সদায় পৰিৱৰ্তন হোৱা দেখা যায়। যদিও আজি মৰিগাঁও জিলাৰ লাহৰিঘাটৰ টেঙাগুৰি বজাৰত টেঙাগুৰি যুৱ সমাজৰ উদ্যোগত অনুষ্ঠিত হয় কলগছ বগোৱা প্ৰতিযোগিতা। বহু পুৰণি এই খেলখন পুনৰ উজ্জীৱিত কৰিবলৈ উঠি পৰি লাগিছে টেঙাগুৰি যুৱ সমাজ। বহুলোকে অংশগ্ৰহণ কৰিছে এই খেলত। শ মানুহে ভিৰ কৰিছে খেলখন চাবলৈ। খেলুৱৈসকলৰ অংশগ্ৰহণৰ মাচুল মাত্ৰ 10 টকা। মাত্ৰ 10 টকাৰ বিনিময়ত বিজয়ী প্ৰাৰ্থীক 5000 টকাৰ বাইচাইকেল দিয়া হ'ব বুলি প্ৰকাশ কৰিলে খেল সমিতিয়ে। বহু পুৰণি এই খেলখন বৰ্তমান সময়ত যুৱ সমাজৰ উদ্যোগত পুনৰ উজ্জীৱিত হৈছে। লাহৰিঘাটৰ পৰা তোফাইল আহমেদৰ ৰিপৰ্ট, জিঅন নিউজ।